শিৱ নিজেই হয় শিৱৰ ওপৰত মানে মা অধিষ্ঠাত্ৰী মা কামাখ্যা মন্দিৰত যেতিয়াই মানুহ আহে যেতিয়াই ভক্ত আহে তেওঁলোকে অলৱেজ মাক ফিল কৰে স্পৰ্শ দৰ্শন স্পৰ্শ পানীটো যে স্পৰ্শ কৰে মাৰ যিটো তলত আমি নামি গৈ যিটো পানী স্প স্পৰ্শ কৰোঁ সেইটোকে স্পৰ্শ দৰ্শন তুমি যে তাত হাইড্ৰলজিকেল ছাৰ্ভে তুমি কৰিছানে নাই যে তাত যে তুমি আমি শুনামতে যে কিছুমান কাম কৰিবলৈ তেওঁলোকৰ পোন্ধৰ ফুট বিছ ফুটলৈকে ডিগিং কৰিব লাগিব চ' তুমি ডিগিং কৰিলে প্ৰথম কথা এচটা শিল যি ভৈৰৱ নিজে আৰু ভৈৰৱক কিবা কৰিলে য'ত তেওঁ নিজে কিমান খঙালটো জানাই এ এচটা শিলত তুমি এটা চাইডে যদি পোন্ধৰ বিছ ফুট ডিগিং কৰা তেতিয়া শিলচটা এইটো চাইডে ফাটি যোৱাৰ সম্ভাৱনা থাকিবনে নাই যদি পানীটো শুকাই যায় কি হ'ব ভক্তই কি কৰিব কি চাবলৈ আহিব তাৰমানে পানীটো তাত নোহোৱা হোৱা মানেতো মাৰ এনাৰ্জীৰ ওপৰত কথা আহিব ন মাক ক'ৰবাত খং উঠোৱাৰ দৰে কথা আহিব ন কামাখ্যাক লৈ যিমান তুচ্ছত আছিলে অসমত হয় ক'তো নহয় ক'তটো নহয় চবেই জানে যে মাতৃ শক্তি এটা বেলেগ একাউন্ন পীঠ অংগ তেওঁৰ য'ত য'ত পৰিছিলে প্ৰতিখন পীঠেই একে হয় কিন্তু তাৰ মাজতো কামাখ্যাটো সৃষ্টিৰ মানে সৃষ্টিৰোপিনী ৰূপত আছে নহয় আদ্যাশক্তিৰ সৃষ্টিৰোপিনী ৰূপত আছে গতিকে সৃষ্টি যদি ধ্বংস কৰিব যাওঁ আমি আমি অসুৰ নহয় জানো হয় সঁচা যদি সঁচা কোৱা নাই মিছা কৈছে মিছা কৈ যদি কামাখ্যা কৰিডৰ কাম কৰিবলৈ ইতিমধ্যে কিবা কিবি কৰি থকা বুলি শুনিছো তেতিয়াহ'লে অসমৰ ৰাইজ জাগিব লাগে অসমৰ ৰাইজে বাধা দিব লাগে অকল আমি কৈ থাকিলেতো নহয় পডকাষ্টৰ এই নতুন খণ্ডটো মই আপোনালোক সকলোৰে মাজত কৃষ্ণাক্ষী আহি আকৌ উপস্থিত হৈছোঁহি এই পডকাষ্টটো বৰ বিশেষ কাৰণ মই আপোনালোকৰ মাজত যে এটা প'ল দিছিলোঁ স্পিৰিচুৱেলিজিম লাগে নে হিষ্ট্ৰী লাগে মেক্সিমাম এইটি পাৰ্চেণ্ট মানুহে ভোট কৰিছিল স্পিৰিচুৱেলিজিম আৰু বাকীখিনিয়ে হিষ্ট্ৰি হিষ্ট্ৰি আনিম বাৰু সদ্যহতে ব'লক আমি আকৌ স্পিৰিচুৱেলিজিমৰ মাজলৈ উভতি আহোঁ কাৰণ আমাৰ ভাৰতবৰ্ষখন হৈছে একেবাৰে স্পিৰিচুৱেল দেশ এখন য'ত নেকি মানুহে ধৰ্মৰ কথা পাতে কৰ্মাৰ কথা পাতে আজিকালিতো কৰ্মা গোটেই পৃথিৱীতে বিভিন্ন ধৰণৰকৈ বিয়পি পৰিছে কৰ্মা ইজ এন ইংলিছ ৱৰ্ড না ৱাট ইজ কৰ্মা বুলি ক'লে সকলোৱে জানে যে ৱাট ইজ কৰ্মা চ' গতিকে ধাৰ্মা কৰ্মা এইবিলাক বস্তু আমাৰ লগত একেবাৰে জড়িত ভাৰতবৰ্ষ কিমান যে এখন পবিত্ৰ স্থল নহয়নে গতিকে আজি এই পডকাষ্টটো আমি কথা পাতিম কামাখ্যাৰ বিষয়ে মা কামাখ্যাৰ ওপৰত যিখন কামাখ্যা দেৱীৰ আমাৰ এই অসমত এতিয়াও ৰজনাই থাকে পৃথিৱীৰ পৰা বিভিন্ন ধৰণৰ মাজত আহিছে গীতিকা ভট্টাচাৰ্য বাইদেউ গতিকে তেখেতক আজিয়ে মজিয়াত আমি স্বাগতম জনাওঁ নমস্কাৰ কেনেকুৱা খবৰ আছো ভালে মাৰ কৃপাত হয় আহ আপোনাৰ লগত আজি আমি কথা পাতিম কামাখ্যা দেৱীৰ ওপৰত আপুনিও আহিছে বৰ ধুনীয়া ৰেড কালাৰৰ কাপোৰ এযোৰ পিন্ধি শ্ৰদ্ধা আহি গৈছে জানেনে মনত সঁচাকৈ কৈছোঁ আৰু এটা পজিটিভ ভাইব ভাইব মানুহে বহুতে মোক কৈছিলে তুমিনো কেনেকৈ মানুহৰ ভাইব হেনো অনুভৱ কৰা ইমানেই মানুহ লগ পাইছোঁ ইমানেই মানুহ মোৰ সন্মুখত আহি বহিছে যাৰ কাৰণে মই মানুহৰ এটা অৰা অনুভৱ কৰিব ষ্টাৰ্ট কৰিছোঁ ফাৰ্ষ্ট কথা মই মেডিটেশ্যন কৰোঁ গতিকে মোৰ এটা আপাৰ এনাৰ্জীৰ লগত এটা কানেকশ্যন আছে সেইবাবে মই হয়তো অনুভৱ কৰোঁ গতিকে আপুনি মোক অকণমান আজি সবিশেষ জনাব লাগিব মা কামাখ্যাৰ ওপৰত মা কামাখ্যাৰ মন্দিৰৰ বিষয়ে অকণমান ষ্টাৰ্ট কৰিব নেকি নিশ্চয় তুমি যিটো অৰা অনুভৱ কৰা বুলি কৈছা এইটো আচলতে প্ৰথমতে সেইটোৱেই কৈছোঁ মই তোমাক যে এইটো আচলতে কেনেকুৱা জানা মানুহৰ লগত বিভিন্ন মানুহৰ লগত লগ হোৱা যায় বিভিন্ন কৰ্মৰ কৰ্মৰ কৰ্মস্থলীটো যোৱা যায় বা যিকোনো ক্ষেত্ৰতে বিভিন্ন মানুহৰ লগত লগ হোৱা যায় আৰু লগ হ'লে কি হয় এই অৰাটো যিটো মানুহৰ অনুভৱ কৰা যায় এটা এটাকে মানে ধৰা কাৰোবাৰ নিগেটিভ মানে নিগেটিভ অনুভৱ হয় কোনোবা আহিলে কাৰোবাৰ যিটো কোনোবা আহিলে পজিটিভ ভাইবছটো আহে এইটো তাৰমানে সম্পূৰ্ণ নিজৰ নিজৰ কথা এই নিজৰ বস্তুটো ক'ত আহে তাতে লুকাই আছে তোমাৰ প্ৰশ্নটো মানে এই যে তুমি যে অনুভৱ কৰিছা সেই অনুভৱটোৱেই হৈছে যিটো সাধনা বা যিটো মেডিটেশ্যন তুমি যিটো কৈছা ইংলিছ ৱৰ্ড সেই ইংলিছ ৱৰ্ডটোৱে হয় সেইটোৱেই বস্তু আচলতে সেই সাধনাত থাকিলে অনুভৱ শক্তিটো মানুহৰ বাঢ়ি যায় অনুভৱ কৰিব পৰা যে সেইবিলাকক বিভিন্নজনে বেলেগ বেলেগ ধৰণে বেলেগ বেলেগ শব্দৰে ক'ব খোজে কোনোবাই ছিক্স চেঞ্চ বুলি কয় কোনোবাই মোৰ এনেকুৱা লাগিছে মানে গাত গাত ফিলিং বুলি কয় এনেকুৱা শব্দবোৰ বেলেগ বেলেগ কিন্তু কথা একেটাই বুজি পাইছা মানে কেনেকুৱা যে তুমি লগ পাওঁতে আৰু মানুহক লগ পোৱাৰ সময়ত যিটো তোমাৰ সাধনাৰ শক্তি এনাৰ্জি ভিতৰত আছে সিয়ে কৈ দিয়ে আচলতে যে এওঁ এনেকুৱা বা এওঁ তেনেকুৱা বা এওঁ চাগে তোমাৰ পৰা কিবা লব আহিছে বা এওঁ চাগে তোমাক কিবা দিব আহিছে এওঁৰ লগত কথা পাতি তুমি ভাল পাবা পজিটিভ ৰিজাল্ট পাবা উত্তৰ ভাল উত্তৰ পাবা আৰু কাৰোবাৰ পৰা বাকী আমি মাৰ বিষয়ে যিখিনি মানে মাৰ বিষয়ে কবলগীয়া কিয় মাৰ বিষয়ে তুমি যদি মোক কব দিয়া তেতিয়া হলে মই চৌবিশ ঘণ্টা মাৰ বিষয়ে কৈ থাকিব পাৰিম এতিয়া মাৰ বিষয়ে মা মানে মা নহলে হয়তো আজি ময়ো নাথাকিলোহেতেন মোৰ মানে তেতিয়াই আৰু জীৱনৰ কথা আহি যায় জীৱনবোধৰ কথা মানে মোৰ জীৱনত এনেকুৱা হৈছিল তেনেকুৱা হৈছিল এই চবেই কয় তেনেকুৱা কথাবোৰ এই মানে ধৰা মানুহৰ জীৱনত টাৰ্ণিং পইণ্ট থাকে মানুহৰ জীৱনত সংগ্ৰাম থাকে মানুহৰ জীৱনত বহুত কিবা কিবি খেলি মেলি থাকে তেনেকুৱাই মানে তেনেকুৱা সময়ত মানুহে কাৰোবাক ন কাৰোবাক নহয় কাৰোবাক মানে তোমাৰ ধৰি লয় মানে কাৰোবাৰ কাৰোবাৰ ছাপৰ্ট লয় কাৰোবাৰ সহায় বিচাৰে তেনেকুৱা হয় মোৰ ক্ষেত্ৰত অকণমান সেইটো বেলেগ হৈছিলে মোৰ মানে চাপৰ্ট মানে ঠিক চাপৰ্ট ঠিক নহয় আৰু যেন তেওঁ নিজে কৈছিলে মই আছোঁ তোৰ লগত চিন্তা নকৰিমে আৰু এইবোৰ তোৰ কাৰণে পৰীক্ষা দি যা এইটো আছিলে মোৰ মাৰ লগত প্ৰথম সাক্ষাৎ মোৰ মনৰ মোৰ ভিতৰৰ যিটো মানসিক বুলি কোৱা যায় আৰু সেই প্ৰথম সাক্ষাৎটো আছিল তেনেকুৱাত তেওঁ নিজেই মোক কৈছিলে যে মই আছো নহয় তোৰ লগত তই এইবোৰ কেৱল পৰীক্ষা তই কেৱল পৰীক্ষা দি যা

সেইটোৱে প্ৰকৃত সত্য সেইটোৱেই আচল কথাটো সেইটোৱেই কিন্তু সেইটোৱে বস্তুকেই মানুহে আজিকালি নানা ধৰণৰ তুসাৰ্থক শব্দ ব্যৱহাৰ কৰে নাৰীৰ প্ৰতি আচলতে সেইটোৱেই মাৰ পৰাইতো আমি হৈছোঁ আৰু আমাৰ পৰা আৰু কোনোবা এনেকুৱা হ'ব যি নেকি সেই একেখিনি শক্তিলৈ আগবাঢ়ি যাব সমাজখন আগুৱাই নিব নাৰী শক্তি যিটো কয় মা মানে কিনো অন্য একো নাই সেয়া যিটো ডিভাইন কেতিয়াবা এনেকুৱা নাৰীয়ে হেনো নাৰীৰ শত্ৰু হৈ পৰে কিয় কৈছো কাৰণ আমাৰ মাজত যিগৰাকী দেৱী আছে কেতিয়াবা যেন কয় নহয় দৰমেণ্ট হৈ থাকে সেই দৰ্মেণ্ট হৈ থাকিলে আমি দেৱীৰ শক্তিটো অনুভৱ নকৰো যাৰ কাৰণে আমি হয়তো কাৰোবাক শত্ৰুতা কৰিব যাওঁ নিগেটিভ ইভেল প্ৰেক্টিচেছ কৰোঁ কাৰোবাৰ হয়তো অন্যায় ভাবোঁ কাৰোবাৰ কাৰণে হয়তো ভাই হুলস্থুল কৰি তেখেতক ধূলি চাট কৰি দিব বিচাৰোঁ সেই মহিলাসকলে বাৰু দেৱীৰ নিজৰ প্ৰকৃত ৰূপটো নিজৰ মাজত অনুভৱ নকৰে নেকি বাৰু চোৱা কথাটো এনেকুৱা হয় যে মহিলাৰ মানে নাৰীৰ শক্তি যিটো আচলতে কি হয় জানো যিকোনো এনাৰ্জি যিকোনো শক্তি তুমি এই যিটো আমাৰ শৰীৰ ন শৰীৰত যিমানখিনি তুমি শক্তি এতিয়া মই যদি তোমাক এটা উদাহৰণ দি বুজাই দিওঁ তুমি বস্তু এটা চোফাই এখন বা আলমাৰি এটা দাঙি দিছা সেয়া তোমাৰ শাৰীৰিক শক্তি কিন্তু তুমি মনে দি যিটো কৰিছা মনে দি যিটো কৰিম বুলি ভাবিছা আৰু শৰীৰ দেখুৱাইছা বা যেতিয়া তুমি ধৰা ইয়াতকৈ যদি আমি বেছি লেভেলটো অলপ ডেফটলৈকে আমি যদি যাব খোজোঁ অলপ গভীৰলৈ যাব খোজোঁ তেতিয়াহ'লে এনেকুৱা হয় যে সাধনাত তুমি সাধনাত তোমাৰ শৰীৰটো ইয়াতে আছে তোমাৰ শ্ব'লটো ওলাই গৈছে ক'ৰবাত যিখিনি জেগাত তুমি ভাল পোৱা য'ত গৈ ভাল পোৱা যিটো বিচাৰিছা বা কেতিয়াবা আমি মাকো তেনেকৈ লগ পাই যাওঁ মাকো লগ পাই যাওঁ তেনেকুৱা সেইটো হ'ল ভিতৰৰ বস্তু এতিয়া প্ৰত্যেকগৰাকীয়ে জানো সেই বস্তুটো সেই কথাটো সেই যিটো ফিলিংছ সেই যিটো অনুভৱ প্ৰত্যেকেই অনুভৱ কৰিব তেনেকুৱা কোনো কথা নাই কাৰণ কিয় আমাৰ জনমটো আমি যে ইয়াত আজি পৃথিৱীত যে আহিছোঁ জন্মগ্ৰহণ কৰিছোঁ প্ৰত্যেকেই এটা উদ্দেশ্য লৈ আহিছে কাৰণ তেওঁ আমি যিহেতু মানে পৰজন্ম পূৰ্বজন্ম এইবোৰ মানো মানুহ কাৰণেই আমি ভাবিব পাৰোঁ এইবোৰ সকলো কিন্তু বিজ্ঞান হয় একো একোটা কিন্তু আজি তোমাক মই বিজ্ঞানটো নুবুজা পিছত কেতিয়াবা বুজাম আজি খালি কৈছোঁ যে কেতিয়াবা কি হয় জানা কিছুমান মানুহৰ আগৰ জন্মত কাৰোবাৰ লগত শত্ৰুতা আছিলে আকৌ এই জনমতো আহি লগ পালে সেই শত্ৰুতাটো তেনেকৈ তেওঁ দেখুৱাব বিচাৰিলে কৰিব বিচাৰিলে অ তাইকতো মই সেইটো জনমতো লগ পাইছিলো তাই মোক সেইটো জনমতো এনেকুৱা কৰিছিলে এইটো জনমতো তাই মোক বাধা দি আছে বা মোৰ কাৰণে বেয়া কৰি আছে মই তাইক এইটোৱে কৰি দিওঁ এই যে তুমি যিটো ক'লা আৰু এনেকুৱা ধৰণৰ প্ৰয়োগবিলাক কৰি পিনে তাইক কষ্ট দিওঁ দুখ দিওঁ এইটো কিন্তু আচলতে কি হয় জন্মটো সেইটো বস্তু নহয় আমি যেতিয়া জন্ম এটা লৈছো নহয় বাৰ্থ মানে তাৰ মানেতো যদি আমাক সংস্কাৰিত ফেমিলিবিলাকত পৰিয়ালবিলাকত এইবোৰ শিকোৱা হয় কিন্তু বহুত সময়ত আচলতে কি হয় কিতাপৰ মাজতহে ল'ৰা ছোৱালীক সোমোৱাই দিয়া হয় আচল সংস্কাৰখিনি দিয়া নাযায় সেইকাৰণে বুজি নাপায় এইটো জনম আমি লৈছোঁ যেতিয়া আমি অলৱেজ এইটো চিন্তা কৰিব লাগে যে আমি আমি কওঁতেতো বহুত কাৰোবাৰ কাৰোবাৰ নাম লৈ লওঁ বুদ্ধদেৱৰো নাম লওঁ কাৰোবাৰো নাম লওঁ কিন্তু আমি মুক্তিৰ কাৰণে আমি যিটো মুক্তি ধৰা আমি মাৰ পৰা আহিছোঁ নহয় মাৰ আমি এটা অংশ আমি আকৌ মাৰ লগত লগ হ'ব লাগে লগ হ'বৰ কাৰণে আমি ইটো জনমৰ পৰা মুক্তি পাব লাগিব এই জনম জন্মান্তৰৰ যিটো খেদ তাৰ পৰা মুক্তি পাব লাগিব সেই মুক্তিটো পাবৰ কাৰণে আমি যদি আমাৰ কাৰোবাৰ প্ৰতি বেয়া ভাৱো আহিছে কোনোবাই আমাক বেয়াও কৰিছে আমি তেওঁৰ ভালেই কৰি যাম মানে এনেকুৱা নহয় যে এনেকুৱা নহয় যে মানে তোমাৰ খং নুঠিব কেতিয়াবা কেতিয়াবাতো খং উঠেয়ে কিন্তু খং উঠিলেও সেইটো আমি যদি আমি পাৰোঁ যদি আমি চেষ্টা কৰোঁ যদি আমি পাৰোঁ যে কি হৈছে মেডিটেশ্যন কৰিলে আজিকালি মেডিটেশ্যন কৰে সকলোৱে সাধনা কৰে মালাজাপ কৰে তেনেকুৱাবিলাক কৰি নিজৰ লগত আচলতে সেইটো এটা প্ৰচেছ হয় নিজৰ লগত কথা পতা শ'লটোৰ লগত তো শ'লটোৰ লগত কথা পাতি উত্তৰটো ল'ব লাগে যে এই মানুহগৰাকীয়ে যে বেয়া কৰিছে যিটো তুমি ক'লা মহিলা মহিলাৰ শত্ৰু নাৰী নাৰীৰ শত্ৰু তেওঁলোকে আচলতে সেই ডিভাইন চুপ্ৰিম পাৱাৰটো অনুভৱ কৰিব নোৱাৰে সেইকাৰণে তেওঁ অন্য এগৰাকী নাৰীক শত্ৰু বুলি বুলি ধৰি লয় কিন্তু নাৰী নাৰীৰ শত্ৰু নহয় আচলতে কাৰণটো কি জানা আমাৰ ইয়াত দেৱী পূজা চলে নাৰী দেৱী পূজা মানে এইটো নাৰীৰ পূজা মাতৃ পূজা তুমিও মাতৃ ময়ো মাতৃ আৰু যিমান মহিলা আমি লগ পাইছো সবেই মাত্ৰ মাজত দেৱী আছে সেইকাৰণে যোগিণী তন্ত্ৰত কৈ গৈছে বিৰলা দেৱী কামৰূপে গৃহে গৃহে অন্ত কামৰূপতো দেৱী প্ৰত্যেকৰ ঘৰত আছে ঠিক আছে কিন্তু অন্য়ত্ৰে বিৰলা দেৱী তাত অন্যত্ৰে বিৰলা দেৱীত কামৰূপে গৃহে গৃহে মানে কামৰূপত প্ৰত্যেক ঘৰতে আমি প্ৰত্যেকগৰাকী মহিলাক সৰু ছোৱালী হওঁক কুমাৰী হওঁক ডাঙৰ হওঁক বিবাহিত হওক বৃদ্ধা হওক প্ৰত্যেকেই দেৱী আমি সেই ভাবটো যেতিয়া মনত আনি লম যে এইখনে কামৰূপ আমাৰ সৌভাগ্য হৈছে এইখন কামৰূপতে জন্ম লাভ কৰা গতিকে আমি নাৰীৰ প্ৰতি মই অকনমান আহিব বিচাৰিছো আৰাধনা আৰু সাধনা দুটা বস্তু আৰাধনা হৈছে মই ধূপ ধূনা চাকি দি পেলাই মাক সাধনা আই মিন আৰাধনা কৰিছো আৰু সাধনা হৈছে এটা বেলেগ ধৰণৰ তন্ত্ৰবিদ্য়া কি ক'ব

আৰু সাধনা বস্তুটো হ'ল আমাৰ আচলতে আমি মই অলপ আগতে যিটো ক'লোঁ যে আমাৰ শৰীৰ আৰু মন দুটা বেলেগ নহয় জানো আত্মা চ'ল যিটো এই মনক আমি বিচাৰি পোৱাটোৱেই হৈছে সাধনা মনক বিচাৰিব চেষ্টা কৰাটোৱে হৈছে সাধনা আৰু তাৰ কাৰণে মনটোক বিচাৰি পাব আমাৰ যিটো শ'লটো মন আৰু আত্মাৰ মাজতো এটা পাৰ্থক্য আছে মনটো খুব চঞ্চল চ'ল নহয় চ'ল যিটো শ'লটো তোমাৰ চঞ্চল নহয় মানে শ'লটো হ'ল আত্মা যিটোক আমি যি আমাৰ যে কয় বিবেকক সুধি কৰা বুলি সেইটো বস্তু সেইকাৰণে কি হয় যে এই যিটো আমি আমাৰ চ'লটো ক'ত আছে

আৰু তেতিয়া বহুতে সাধনাৰ বহুত স্তৰলৈকে গুচি যায় সাধনাৰ বহুত স্তৰ আছে ধৰা আৰম্ভণিতে তুমি সি সিমানখিনি কনচেনট্ৰেশ্যন কৰিব দিব নোৱাৰিব পাৰা বা কি হয় উঠি যাওঁ উঠি যাওঁ লাগি থাকে সেনেকুৱাও হয় কিন্তু তাৰপিছত লাহে লাহে পাৰা হয় তাৰপিছত তুমি যিটো মানে আমাৰ থাৰ্ড আই বুলি কয় বহুতে কয় থাৰ্ড আই অপেন হ'লেও অমুক হয় আজিকালিতো বহুত ধৰণৰ কথা এইবোৰলৈ মই নাযাওঁ বাৰু বহুতে বহুত কথা কয় কিন্তু মই কৈছোঁ যিটো থাৰ্ড আই হয় সেই থাৰ্ড আইটো সেই মানুহে দেখা পোৱা এটা চকু নহয় যিটো আমাৰ এই দুটা চকু যেনেকৈ দেখিছে তোমাৰ দুটা চকু মই যেনেকৈ দেখিছোঁ থাৰ্ড আইটো তেনেকুৱা নহয় থাৰ্ড আইটো হয় ইনাৰ আই একচুৱেলি ভিতৰত দেখা চকু মই ভিতৰত মোক নিজক আৰু এটা বস্তু কি হয় যেতিয়ালৈকে তুমি নিজক চিনি নোপোৱা মই কোন হয় আচলতে মই কি হয় মোৰ কোন হয় মোক কি লাগে মই কি বিচাৰিছোঁ মই ক'ত যাব খুজিছোঁ মই যেতিয়ালৈকে মোক বুজি নাপাওঁ তেতিয়াহ'লে এই যে মানুহবোৰে কয় বিভিন্ন তন্ত্ৰ মন্ত্ৰ কৰা মানুহজনে কয় মই চাই কৰি পিনে কৈ আছোঁ তোমাৰ এইটো এইটো হৈছে সেইটো তোমাক কেনেকৈ চিনি পাব তোমাক কেনেকৈ জানিব এবাৰ ভাবিবাচোন কথাবোৰ যেতিয়ালৈকে মই মোকে চিনি পোৱা নাই ক'ব পাৰিব লাগিব যে মই এইটো এইটোহে হয় আৰু মই এনেকুৱাহে হয় মই এইটোহে বিচাৰিছোঁ বা মই অমুক হয় মই তেওঁৰ ওচৰত যাব বিচাৰিছোঁ মই মুক্তি যেতিয়া মোক্ষ বুলি যে কয় বুদ্ধ ধৰ্মত মোক্ষ প্ৰাপ্তি কয় মোক্ষ প্ৰাপ্তি মানে কি যে এই জন্ম জন্মান্তৰ আৰু মই জন্ম নলওঁ মই য'ৰ পৰা আহিছোঁ তালৈ গুচি যাম তে এই বস্তুটোৱে যদি আমি এইটোৰ ক'লৈ যাব ক'ত যাব খুজিছোঁ বা ক'ৰ পৰা আহিছোঁ মই নিজেই সেইটো যিদিনাখন মই ধৰিব পাৰিম তেতিয়াহে মই অন্য ক্ষেত্ৰত ক'ব পাৰিম এইবোৰ চব মিছা কথা মানুহে যে কয় মই তোমাক চাই কৈ দিব পাৰো তোমাৰ কি আছে কি চলি আছে এষ্ট্ৰলজিটো এটা চাইঞ্চ হয় এষ্ট্ৰলজিৰ কথাটো এই যিখিনি মই কলো তন্ত্ৰ অমন্ত্ৰৰ কথা সেইটো আৰু এষ্ট্ৰলজিটো সম্পূৰ্ণ বেলেগ এষ্ট্ৰলজি এটা চাইন্স তুমি জন্মৰ সময়ত কোনটো গ্ৰহ কোন জেগাত আছিলে সেই এটা ট'টেলি এটা গাননিক গণনা কৰি সেই বস্তুটো কোৱা হয় যে তোমাৰ বৃহস্পতিৰ তলত আছে নিচ হৈ আছে গতিকে তুমি এইটো কামত নাযাবা বা তোমাৰ এতিয়া তোমাৰ ৰাহুৰ দশা চলি আছে গতিকে তোমাৰ এনেকুৱা এনেকুৱা হ'ব এই ধৰণৰ কথাবোৰ যোনে এষ্ট্ৰলজি যিটো মানে হৰস্কোপ চাই কয় সেইটো এষ্ট্ৰলজিৰ ওপৰত নিৰ্ভৰ মানে এইটো নকওঁ যে প্ৰত্যেকগৰাকী হৰস্কোপ চোৱা মানুহেই শুদ্ধভাৱে ক'ব পাৰে আজিকালিতো বিভিন্ন এপো ওলাই গৈছে কিন্তু বহুত বস্তু এষ্ট্ৰলজিটো আচলতে এটা সংখ্যাৰ বস্তু গণনাৰ বস্তু সেইটো নহয় সেইটো আৰু মই যিটো কৈছোঁ তন্ত্ৰ মন্ত্ৰ কথাটো সেইটো সম্পূৰ্ণ সুকীয়া বস্তু হয় এতিয়া ইয়াতে এটা কথা আহি পৰে যেনেকৈ আপুনি ক'লে যে নিজক চিনি পোৱাটো বহুত ডাঙৰ কথা এতিয়া আমি নিজক চিনি কেনেকৈ পাম নিজক চিনি পাবলৈ আমি যেতিয়া মানুহে এইবোৰ ক'ব এই কথাবিলাক অকমান দেফতৰ হয় অলপ গভীৰ কথা হয় এইবোৰ মানে কবলৈ এইকাৰণে দিগদাৰী কিয়নো মানুহে বুজি পাব নে নাই কাৰণ এটা বস্তু দেফতৰ বস্তু যাবলৈ তুমি যদি মানে মানুহে যে কয় যে কি সাগৰৰ ডুব মাৰি মানিক বুটলি আনা ত' মানিক বুটলিবলৈ সিমানলৈকে গভীৰলৈকে যাব লাগিব কথাটো বুজি পাইছাতো তো এতিয়া মই যদি কথাখিনি কওঁ সেইখিনি কথা বুজিবলৈ শুনিবলৈ এনেকুৱা নহয় যে ময়ে মানে যি কৈছোঁ ময়ে কৈছোঁ আৰু বেলেগে কোৱা নাই কিন্তু তাৰ মানেতো মই কৈছোঁ যে যদি বুজি পোৱাজনেহে বুজি পাব ইমান গভীৰৰ কথা এইবোৰ তুমি তোমাক কেনেকৈ চিনি পাবা চোৱা মই যেতিয়া মই যেতিয়া মোৰ ভিতৰত মানে মানুহে আচলতে ধৰা তোমাৰ আৰু মোৰ ধৰা মই একদম চিম্পলকে বুজাই দিছোঁ তোমাক ধৰা তোমাৰ আৰু মোৰ কাজিয়া লাগিল কিবা এটা কথাত কাজিয়া লাগিলে আমি ঘৰত গ'লোঁ তুমিও বোলা ময়ো গ'লোঁ ঘৰত গৈ পিনে চিন্তা কৰিলোঁ যে বিষয়টো এইটোহে আছিলে তাই মোক কিয় এইটো ক'লে বা মই কিয় এইটো ক'লোঁ ক'ৰবাত মোৰো ভুল আছিল নেকি মই বাৰু ভুলকে ক'লোঁ নেকি মই বাৰু অশুদ্ধ শব্দ ক'লো নেকি মানে মোৰ যেতিয়া মই ভুলটো বিচাৰিম বা মোৰ দুখটো বিচাৰিম বা এই কথাখিনি মই হে মই হে মই হোৱাৰ পিছতো কিয় কাজিয়াখন হ'বলৈ পালে মোৰ কিবা ভুল নিশ্চয় আছিল এই যেতিয়া আমি নিজক ভিতৰত বিচাৰিম নহয় মোৰ ভুল বিচাৰিম মোৰ দুখটো বিচাৰিম তেনেকৈ তেনেকৈ সোমাই যোৱা যায় ভিতৰত তাৰপিছতে আমি আচলতে কোন হয় কি হয় আচলতে কি বিচাৰি আহিছোঁ এই কথাবোৰ বুজা যায় প্ৰথমতে কিন্তু এই যে কয় চেল্ফ ৰিয়েলাইজেশ্যন বুজি পাইছে আত্মশুদ্ধি হয়নে হয় হয়নে কথা এই এই ধৰণৰ কথাবোৰ আত্মৰ শুদ্ধিটো কেতিয়া হব যেতিয়া তুমি আত্ম ৰোমন্থন কৰিবা নিজৰ মনৰ ভিতৰত তোমাৰ নিজৰ ৰুমন্থন কৰিবা যে মই ভুল ক'ত কৰিছো শুদ্ধ কত কৰিছো মোৰ যে জীৱনত যিবিলাক ঘটনা ঘটি আছে ভুল হৈছে ভাল হৈছে যিয়ে হৈছে তাৰ কাৰণটো কি যেতিয়া সেইটো আত্মনিম আমি সদায় কি কৰো বেলেগক দুখ দিওঁ বেলেগক দুখ দিওঁ কাৰণে আমি এই দুখটো বিচাৰি নাপাওঁ দুখটো বিচাৰি নাপাওঁ কাৰণে সেই ভুলটো সদায় হৈ থাকে সেই ঘটনা সদায় ঘটি থাকে বুজি পাইছা কেনেকুৱা বস্তু জেনেৰেলি নিজক কেতিয়াও প্ৰশ্নই নুসুধো সদায় আমি আনৰ কাৰণেহে এইটো হ'ল এইবোৰ ব্লেমিং ব্লেম গেম বুলি যিটো কয় চলিয়ে থাকিব কিন্তু যোনদিনা আমি হয়তো নিজক প্ৰশ্ন সুধিব ধৰিম সেইদিনাই হয়তো নিজে কোন আমি চিনিব পাৰিম নিশ্চয় এতিয়া আহি পৰিম আমি এটা কথালে যে মায়ে আপোনাক কিয় চুজ কৰিলে

মানে উম মোৰ ককা মই কৈছো মোৰ জন্ম য'ত মোৰ ককা মোৰ ককাই যেন মোক মাতি আনিছিলে মানে তেনেকুৱা এটা চিটুৱেশ্যন হৈছিলে মোৰ কাৰণ ককাই মোৰ জন্মৰ আগতে মোৰ নাম দি দিছিলে গৌৰী বুলি তেনেকুৱা আছিলে আৰু জন্মৰ পিছতো মোৰ আইতা আৰু মোৰ মাক কৈছিলে যে তাই এদিন যুঁজিব যুঁজি যুঁজিয়ে তাই ডাঙৰ হ'ব সেইটোও কৈছিলে তাই গৌৰীটো গৌৰীটো যুঁজিব লাগিব অসুৰবধ কৰিব লাগিব এইবিলাক কথা ককাই কৈছিলে ককাক মই ক্লাছ এইট মানত হেৰুৱাইছোঁ তেওঁ ঢুকালে কিন্তু তাৰ আগতে প্ৰায় পাঁচ ছয় বছৰলৈকে ককাৰ অৱস্থা একদম বেয়া আছিলে কাকো চিনি নাপায় তেনেকুৱা কিন্তু সেই অৱস্থাটো মই গ'লেই কয় গৌৰী কিবা এটা আনিছেনে মোৰ কাৰণে কিবা খাব লাগে মানে তেনেকুৱা একদম বৃদ্ধ অৱস্থাত আৰু ককাৰ যিখিনি কথা সেইখিনি আইতাই মোক কৈ গৈছিলে এই কথাবোৰৰ অৰ্থ গুহাৰ্থ বুলি যে কয় মই বুজি পোৱা নাছিলো তেতিয়া কিন্তু লাহে লাহে জীৱনৰ সংগ্ৰামবোৰ এনেকুৱা হৈ আহিলে যি যিবোৰ কাম এইটো ব্লেমিং ব্লেম গেম তোমাৰ মতে যিটো হয় সেইটো নহয় আচলতে কিন্তু তথাপিও এনেকুৱা কিছুমান হ'ল যিবিলাক কষ্ট মই আনৰ কাৰণে পালোঁ আৰু যিটো সঁচা কথা এতিয়া যিবোৰ ঘটনা মই অলৰেডি বহুতে জনাই জানেও অৱশ্যে মই কিতাপ এখন লিখিও থৈ দিছোঁ তাৰ ওপৰত বহুতে জনাই জানে কিন্তু এইবোৰ মই এতিয়া ক'বলৈ বিচৰা নাই কিন্তু তেনেকুৱা ঘটনাবিলাক যেতিয়া হ'ল মই সদায় ভাবিছিলো ৱাই মি মই কিয় ময়ে কিয় এনেকুৱাত হৈছোঁ যেতিয়া মোৰ লগৰ ছোৱালীবোৰে যেতিয়া খেলি মেলি মানে ফূৰ্তি কৰি থাকে সৰস্বতী পূজাত যায় ক'ৰবাত যায় কলেজত বেলেগত যায় তেতিয়া মোৰ ক্ষেত্ৰত বেলেগ বেলেগ কিবাকিবি হৈছিল আৰু মোৰ বহুত সৰুতে বিয়াও হৈ গ'ল তাৰপিছতো মই বহুত কিবা কিবি এনেকুৱা কৈছোঁ মই ক'লোঁ নহয় অকণমান ক'বও লাগিব এইখিনি কথা তাৰপিছত এনেকুৱা কথাত তেতিয়া মই মাৰ লগত বেছি জড়িত হৈ গ'লোঁ আৰু মাক সদায় সুধোঁ মই কিয় মা মই কিয় মোকে কিয় কষ্ট দিছে মোৰ লগৰবোৰতো হোৱা নাই মই মোৰ বাইদেউৰো হোৱা নাই মোৰ ভণ্টিৰটো হোৱা নাই মোৰ কিয় হয় তেতিয়া মায়ে সদায় কয় মোক যে এইটো পৰীক্ষা এইখিনি পাছ কৰিলে তোৰ তই গম পাবি যে তোক কিয় দিয়া হৈছে এইখিনিতো এক্সাম হয় তই দিব লাগিব আৰু তই ভয় নকৰিবি মই সদায় তোৰ লগত আছো আৰু মায়ে একদম মানে যেনেকৈ তুমি মই কথা পাতিছোঁ মাৰো মই তেনেকৈ কথা পাতো মায়ে মোক এইখিনি কথাই কয় সদায় কয় যেতিয়া মই বেছি দুখ লাগে চকু পানী ওলাই তেতিয়া মই মোৰ চকু পানীও মায়ে মচি দিয়া আনকি মই ক'ব পাৰোঁ আজি ক'ব পৰা হৈছোঁ আচলতে মই ক'ব নালাগিছিলে কেতিয়াও ক'ব নালাগে এই কথাবোৰ কেতিয়াও ক'ব নালাগে মই যিটো পাইছো মই পাইছো কিন্তু আজি যিহেতু এখন যুদ্ধ আৰম্ভ হৈ গৈছে সেইকাৰণে মই ক'বলগীয়া হৈছে কিয়নো এই যুদ্ধখনৰ কাৰণে মায়ে মোক মানে প্ৰস্তুত কৰিছে আপোন কৰিছে সেইটোৱে কথা চুজ কৰিছে বুলি তুমি কৈছা আচলতে মায়ে মোক প্ৰস্তুত কৰিছে ইয়াৰ আগত মায়ে মোক বহুত কষ্ট দিছে জীৱনটো বহুত কষ্টত গৈছে আজি মায়ে মোক প্ৰস্তুত কৰি তুলিছে নিমিত নিমিত্ত মানে কি আচলতে মিডিয়া এটাটো লাগিবই ন ক'ৰ্টতো আৰু মায়ে নুযুঁজে কোনোবা যাব লাগিব তেনেকুৱা ধৰণে কথাখিনি মানুহে যে কয় ইমান মোৰ দোষ ইমান যন্ত্ৰণা মই কিয় এই প্ৰশ্নটো বহুত মানুহে উত্থাপন কৰে হয়তো কোনোবাই হয়তো দেৱীৰ লগত কানেক্ট হ'ব নোৱাৰে কোনোবাই হয়তো নিজকে সোধে এই প্ৰশ্নটো এই প্ৰশ্নটোৰ উত্তৰটো আজি আপোনাৰ উত্তৰতে হৈ আছে যে হোৱাই মি জীৱনত যুদ্ধ কৰিহে যেন এটা এনেকুৱা ষ্টেপত আহি পোৱা যাব যিটো ষ্টেপৰ কাৰণে হয়তো দেৱীয়ে আপোনাক প্ৰস্তুত কৰি আছিল ইমান দিনৰ পৰা কাৰোবাৰ হয়তো জীৱনৰ যুদ্ধৰ মতো বেলেগ হ'ব পাৰে আপোনাৰ হয়তো বেলেগ হ'ব পাৰে প্ৰতিটো মানুহৰে হয়তো বেলেগ বেলেগ থাকে কিন্তু আজি এই উত্তৰটো হয়তো ময়ো পাইছো ৱাই ৱাজ আই এট দেট মমেণ্ট মই কিয় আছিলোঁ সেই সময়খিনিত এই প্ৰশ্নটো মোৰ মনলৈ এদিন আহিছিল বহুতো মতা মাইকী মাইকী মানুহ বিভিন্ন মানুহৰ হয়তো এই প্ৰশ্নটো আহিছে কিন্তু আজি উত্তৰটো মই পাইছো মোৰ নিজৰ মাজত যে মই এই কাৰণে আছিলোঁ প্ৰস্তুত কৰিছিলে অহাকালিৰ সেই দিনটোৰ কাৰণে যিটো দিন আমি হয়তো দেখাই নাছিলোঁ একজেক্টলি আৰু সেইটোতে মই তোমাক কওঁ যে আজি যিখন যুদ্ধ মই যুঁজিছোঁ হয়তো মায়ে মোক সেইখন যুঁজৰ কাৰণে প্ৰস্তুত কৰিছে তোমাক হয়তো অন্য এখন যুঁজৰ কাৰণে প্ৰস্তুত কৰিছে তোমাৰ হয়তো কিবা এটা বেলেগ আহিবলগীয়া আছে ভাল কিবা এটা যিটো কাৰণে তুমি মানে মানুহে যে কয় নহয় মই কালি কাৰোবাক কৈছিলো যে মানে তুমি লক্ষ্য আৰু উদ্দেশ্য বেলেগকে ৰাখা কাৰণ লক্ষ্য হয় কি মই অমুক হম মই তমুক হম বুলি যে কয় সেইটো লক্ষ্য আৰু সেইটোত যদি কিবা কাৰণত তুমি সেই লক্ষ্যটো নোপোৱা তুমি আঘাত পাবা দুখ লাগে যে মই পাব নোৱাৰিলো ন মই নাপালো ফেইল কৰিলো মই তেতিয়া ফেইলৰ আৰু হেৰিৰ কথাটো আহে আজিকালিতো বহুত ধৰণৰ ঘটনাও ঘটি আছে এইবোৰ কথালৈ এ মাক দেউতাক এৰ বা পৰিয়াল বুলিয়ে মই নকওঁ মাক দেউতাক বুলিয়ে নকওঁ এৰ সমাজেও শিক্ষক হওক ডাঙৰ ককায়েক হওক কোনোবাই হওক সমাজে কি কৰে প্ৰেছাৰ দিয়ে তই নাইনটি এইট পাবই লাগিব নাপালে তো তাত চুইচাইদ কৰিলে তেনেকুৱাও ঘটনা ঘটে আজিকালি পঢ়া ভালকে পঢ়ি যেতিয়া পাছ কৰিবা তুমি নাইণ্টি এইট পোৱা নাই নাইণ্টি চেভেন নাইণ্টি ছিক্স পাইছা তুমি অসুখী নোহোৱা যদি তুমি উদ্দেশ্যটোত থাকা কিন্তু যেতিয়া লক্ষ্যত থাকিবা নহয় তেনেকুৱা ধৰণৰ ডিফাৰেঞ্চৰ কথাবোৰ আহে মানে ধৰা এতিয়া প্ৰস্তুতকৰণৰ কথাটো মায়ে যিটো প্ৰস্তুত কৰে সেই বস্তুটো তেনেকুৱা চবৰে জীৱনত কিবা নহয় কিবা এটা উদ্দেশ্য আছে আমি এটা উদ্দেশ্য লৈয়ে আহিছো আচলতে প্ৰত্যেকেই কিন্তু সেই উদ্দেশ্যটোত যাবৰ কাৰণে আমাক মায়েই লৈ যাব কিন্তু আমি বহুত ক্ষেত্ৰত মাক অনুভৱ কৰিব নোৱাৰো মাক অনুভৱ কৰিব পাৰিলে আমাৰ সকলোখিনি আমাৰ জীৱনৰ যিখিনি সংগ্ৰাম যুদ্ধ চব সহজ হৈ যায় আচলতে জীৱনত সংগ্ৰাম আহিবই কিন্তু সংগ্ৰাম আমি কি ধৰণে চাইছোঁ কেনেকৈ ফেচ কৰিছোঁ সেইটোহে ডাঙৰ কথা বহুতো গুৰুত্বপূৰ্ণ কথা পাতিলোঁ এতিয়া আমি নেক্সট পাৰ্টলৈ যাব বিচাৰিম এতিয়া মই আপোনাৰ লগত এটা কথা পাতিব বিচাৰিম কামাখ্যা মন্দিৰৰ বহুতো হিষ্ট্ৰী আছে বহুতো কথা আছে আপুনি কৈছিলে যে কামাখ্যা মন্দিৰটো হেনো নৰ্থ ইষ্ট কৰ্ণাৰত স্থাপিত আৰু মানুহে নিজৰ গৃহটো নৰ্থ ইষ্ট কৰ্ণৰতে সদায় গোসাঁইক স্থাপন কৰে আটাইতকৈ অস্পিচিয়াছ কৰ্ণৰ বুলি কোৱা যায় গতিকে সেই বিষয়ে অকণমান ক'বচোন মই প্ৰথমতে উম এটা কবিতাৰ দুটা লাইন তোমাক শুনাওঁ হয় লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা সাহিত্য ৰথী সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাক তেওঁ কৈছিলে যে শংকৰাচাৰ্যৰ গুৰু অসমীয়া কুমাৰীল ভট্ট নাম জগত গুৰুৰ গুৰু হ'ব পাৰি ভট্টই দেখালে কা এতিয়া শংকৰাচাৰ্য কোন আদি শংকৰাচাৰ্য আদি শংকৰাচাৰ্য যি বেদান্তৰ প্ৰতিষ্ঠা প্ৰতিষ্ঠাপক হয় হয় জানা তেওঁৰ গুৰু অসম অসমৰ আছিলে বুলি তেওঁ কৈছে মানে কুমাৰীল ভট্ট জগত গুৰু তেওঁ আছিলে শংকৰাচাৰ্য জগতগুৰু আদি গুৰু শংকৰাচাৰ্য আছিলে জগত গুৰু ত' জগতগুৰুৰো গুৰু হ'ব পাৰি ভট্ট তেওঁৰ গুৰু আছিলে কুমাৰী অসম নাছিলে তেতিয়া কামৰূপ আছিলে আৰু এতিয়াও যদি কামৰূপ হৈ যায় আটাইতকৈ ভাল লগা কথা হ'ব বহুতে মোৰ দৰে বহুতে ভাল পাব এইখিনি খুব ইম্পৰ্টেণ্ট কথা মানে মানুহে ক'ব নোৱাৰা কথা কিন্তু মই অকমান খোলা খুলিকে কথাবোৰ কৈ ভাল পাওঁ হয় কাৰণ অসম বা অসমীয়া অহাৰ আগতে কামৰূপ বা কামৰূপীয়া আছিলে ভাষাটো কামৰূপীয়া আছিলে আৰু তেতিয়াৰ গুৰু আছিলে কুমাৰীল ভট্ট শংকৰাচাৰ্যৰ এতিয়া কুমাৰীল ভট্ট ক'ৰ আছিলে কামাখ্যা কামৰূপ বা কামাখ্যাৰে আছিলে তেওঁ এনেকুৱা তেওঁৰ ওচৰত এনেকুৱা কিছুমান সাধনাৰ শক্তি আছিলে হয় সেই সাধনাৰ শক্তিটো তেওঁ সেই সাধনাৰ শক্তি ক'ৰ পৰা পাইছিলে সেইখিনি পাইছিলে তেওঁ দশ মহাবিদ্যা যি উপাসনাস্থলী কামাখ্যা পীঠৰ পৰা ঠিক আছে তাৰো যদি আগত যাওঁ তাৰো যদি আগত যাওঁ তেতিয়াহ'লে নিমি ৰজা বুলি এজন ৰজা আছিলে সেই নিমি ৰজাৰ অভিশাপত দেহীন হৈছিলে বশিষ্ঠমণি দেহীন হোৱাৰ পিছত তেওঁ ব্ৰহ্মাক সুধিছিলে তেওঁ দেহীন হৈ তেওঁক কোনেও দেখা নাপায় কিন্তু তেওঁলোক সাধনাৰ বলতো বহু বছৰ জীয়াই থাকে ন কিন্তু অদৃশ্য হৈ তেওঁ জীয়াই আছিলে তেওঁ দেহঁতক নাছিলে কেৱল হাড় মানে হেৰি সাৰ মজা এনেকুৱা আছিলে আৰু যিটো কয় তেতিয়া তেওঁক মানে তেওঁ মানে ব্ৰহ্মাক যেতিয়া সুধিছিলে ব্ৰহ্মাই ক'লে যে তুমি কামৰূপত যোৱা তাত শিৱ আৰু শক্তি বিৰাজমান হৈ আছে একেলগে আৰু তুমি তেওঁলোকক তাত আৰাধনা কৰা সাধনা কৰা তেওঁৰ ওচৰত গৈ মুক্তি বিচৰা তেওঁ নিশ্চয় তোমাক দেহ দান কৰিবা কৰিব তেনেকে কৈছিলে ব্ৰহ্মাই আৰু বশিষ্ঠ তেওঁৰ পৰামৰ্শ মতে তেওঁৰ উপদেশ মতে আহি আহ আমাৰ কামৰূপত ক'ত পাইছিলে বৈশিষ্ট বশিষ্ঠ আশ্ৰম এতিয়াও আছে নহয় তাত আশ্ৰম পাতি তেওঁ সাধনা কৰিছিলে আৰু প্ৰতিদিনে তেওঁ মা কামাখ্যাৰ উপাসনা কৰিবলৈ তেওঁৰ প্ৰদক্ষিণ কৰিবলৈ যি ধৰণে তেওঁলোকে কৰিছিলে পূজা পাঠ কৰিবলৈ সদায় তেওঁ বশিষ্ঠ আশ্ৰমৰ পৰা কামাখ্যালৈ খোজকাঢ়ি আহিছিলে আচ্ছা এতিয়া আমি যদি তেওঁৰ হিচ আমি যদি হিষ্ট্ৰী তুমি হিষ্ট্ৰী বুলি কৈছা কাৰণে মই ইমানখিনিলৈ ক'লোঁ আৰু কথাখিনি চ' হিষ্ট্ৰিটো তাতকৈও বহুত আগৰ যেতিয়া মাটো আদ্যা শক্তি হয় আদ্যা শক্তি যি নেকি মানে পৰম ব্ৰহ্ম ঈশ্বৰৰ মানে স্ত্ৰী শক্তি মা আদ্যা শক্তি বাকী আদ্যা শক্তি আৰু পৰম ব্ৰহ্ম মানে সদাশিৱ আমি যাক কওঁ তেওঁলোকৰ তুমি জানিবানে নাই এইবোৰ হিষ্ট্ৰি বা জানা চাগে এইবোৰতো আজিকালি সকলোৱে জানে সতী ৰূপত তেওঁ জন্মগ্ৰহণ কৰিছিল দক্ষ ৰজাৰ ঘৰত নিশ্চয় কাৰণ আদ্য শক্তি আৰু সদাশিৱ তেওঁলোকে উম সদাশিৱটো সদাশিৱে আছিলে আৰু সদা শিৱক পাবৰ কাৰণে সতি ৰূপত তেওঁ দক্ষৰ গৃহত জন্ম লৈছিলে আৰু সেই দক্ষ ৰজাৰ ঘৰত জন্ম লৈ তেওঁ উম মহাদেৱৰ লগত সদাশিৱৰ লগত বিয়া হৈছিলে বিয়া হৈ বহুদিন থকাৰ পিছত এখন মানে দক্ষই যেতিয়া যজ্ঞ পাতিছিলে তেওঁক আচলতে দক্ষ ৰজা তেওঁলোকৰ বিবাহত অনুমতিও নাছিলে আৰু তেওঁলোক তেওঁ ভালো পোৱা নাছিলে আৰু সদায় তেওঁক মানে তিৰস্কাৰে কৰি আছিলে সতীক আহ সতীয়ে ভাল পোৱা নাছিলে এইটো বস্তু যিয়ে নহওক তে এই ই তিৰস্কাৰ মহাদেৱক তিৰস্কাৰ কৰাৰ কাৰণেই দক্ষই এখন যজ্ঞ পাতিছিলে সেই যজ্ঞত মানে সদায় মহাদেৱৰ পাৰ্বতীক মানে সতীক তেতিয়া পাৰ্বত নিমন্ত্ৰিত কৰা নাছিলে তেতিয়া সতীয়ে ক'লে যে মই মোৰ দে দেউতাই কিয় এনেকুৱা কৰিছে কিয় মোৰ হাজবেণ্ডক কিয় মাতা নাই মই তেওঁক সুধিম বুলি যেতিয়া গ'ল গৈ যেতিয়া বিভিন্ন তাত প্ৰক্ৰিয়া হ'ল য'ত নেকি তেওঁ জাহ দিব লগা হ'ল মানে আত্মজাহ দিলে তেওঁ জুইত নিজক ত্যাগ কৰিলে কৰিলে আত্মত্যাগ কৰিলে সেই তেওঁৰ যিটো শৰীৰ লৈ পিনে যেতিয়া শিৱয়ে তাণ্ডৱৰ সৃষ্টি কৰিছিলে এই মই একদম শ্বৰ্টকে কৈছোঁ কাৰণ এইবিলাক চবেই জানে তুমি হিষ্ট্ৰীৰ কথা কোৱাৰ কাৰণেহে মই এই কথাখিনি কৈছোঁ আৰু ত' এতিয়া তেতিয়া যেতিয়া তাণ্ডৱ তেওঁ সৃষ্টি কৰিছিলে তেতিয়া বিষ্ণুৱে বিষ্ণু যিহেতু তেওঁ প্ৰতিপালক পৃথিৱীৰ প্ৰতিপালক বিষ্ণুৱে তেওঁ ভাবিছিলে যে যে এতিয়াতো ডাঙৰ কথা হৈ যাব সৃষ্টিও নাই আৰু ধ্বংসও নাই সৃষ্টি কৰে মায়ে সৃষ্টি ৰূপিনী ধ্বংস কৰে মহাদেৱে দুয়োজন যদি এনেকে হেৰি হৈ থাকে তেতিয়াতো শেষ হৈ যাব বিশ্ব ব্ৰহ্মাণ্ড শেষ হৈ যাব তেওঁ সতীৰ দেহটো একাউন্ন টুকুৰা কৰি দিছিলে তেওঁৰ সুদৰ্শন চক্ৰ দি সেই সুদৰ্শন চক্ৰ দি একাউন্ন টুকুৰা কৰাৰ পিছত বিভিন্ন ভাৰতবৰ্ষত বিভিন্ন ঠাইত পৰিছিলে তাৰ ভিতৰত তেওঁৰ যিটো আমি কওঁ যিটো মাৰ যিটো নাৰীৰ শক্তি যিটো মানে যোন যোন যোনভাগ আৰু নাভি আমাৰ ইয়াত পৰিছিলে কামৰূপত এতিয়া য'ত জোনে পৰিছিলে সেইটোৱেই কামাখ্যা মন্দিৰ গতিকে হিষ্ট্ৰী বিচাৰিলে ক'লৈ যাব লাগিব আমি য'ত বিশ্ব ব্ৰহ্মাণ্ড তেতিয়া মানে একদম আৰম্ভণিলৈ যাব লাগিব তেনেকুৱাই নহয় যিটো প্ৰতিষ্ঠাৰ সময় সেইটো সময় আছিলে বাকীসকলে এতিয়া নৰকাসুৰে ধৰা ৰাস্তাটো বনাই দিছে বৈশিষ্ট মুনি আহিছে পূজা কৰিছে বা আৰু কোনোবা পিছৰ ভাগতো কোনোবা ৰজাই এতিয়া কোচ ৰজা নৰনাৰায়ণে মন্দিৰটো যেতিয়া কালাপাহাৰী ভাঙিলে তেতিয়া আকৌ বনাই দিছে আহোম ৰজাই বনাই দিছে তেনেকে বিভিন্নজনে বনাই দিছে কিন্তু প্ৰতিষ্ঠা মন্দিৰটো মন্দিৰ ভাগ মাৰ যদি তুমি হিষ্ট্ৰী সোধা আমি তালৈকে আৰু বহুতে হয়তো নাজানে যে নাভিতো উগ্ৰতাৰাত পৰিছিলে উগ্ৰতাৰ দেৱালয় হৈছে গতিকে আমাৰ অসমত চাব গলে চবতকে গুৰুত্বপূৰ্ণ অংগ নাৰীৰ যিটো নাৰীত্ব য'ত থাকে সেই অংগ দুটাই ইয়াতে আছে হয় য'ৰ পৰা মানুহে মহিলাই প্ৰজনন কৰিব পাৰে হয় হয় সেইকাৰণে কৈছো যে উম এই দুটা অংগ আছে ইয়াতে আৰু তাত এখন এখন মহাপীঠ বনিছে আৰু কামাখ্যা সৃষ্টি যিহেতু সৃষ্টিৰ কাৰক হয় গতিকে ইয়াত আচলতে বহুত হিষ্ট্ৰী আছে কবলৈ গলে ব্ৰহ্মাই ইয়াত বহি সৃষ্টিৰ ৰচনা কৰিছিলে নৱগ্ৰহ তাৰে এটা চিহ্ন বুলি কয় তাৰে প্ৰতীক বুলি কয় বা এনেকুৱা ধৰণৰ বহুত কথা আছে এইবোৰ বহুত মানে বহলাই ক'ব লগীয়া কথা আৰু একে এটা দুটা শব্দত মানে তাক প্ৰকাশ কৰিব নোৱাৰি তথাপিও কৈছো যে এই মাৰ যিটো মানে উপাসনাস্থলী কামাখ্যা মন্দিৰটো আচলতে মন্দিৰ নহয় আচলতে উপাসনাস্থলী সাধনাস্থলী বহুত ডাঙৰ ডাঙৰ আমি সকলোৱে ৰাজৰ্শী নন্দী আপোনাৰ লগতো খুবেই তেখেতৰ ঘনিষ্ঠতা আছে তেখেতেও আহি ইয়াতে উপাসনা কৰে হয় আপোনাৰ সৈতে মই কেইবাখনো ফটো দেখিছো মই পাৰিলে পডকাষ্টত নিশ্চয় লগাই দিম নিশ্চয় চেষ্টা কৰিম ইয়াতে এটা কথা আহি পৰিছে যে খুব সংকটজনক এটা পৰিস্থিতিত আমাৰ কামাখ্যা মন্দিৰটো যেন আহি পৰিছে এই কথাটোৰ বাবে আপুনি খুবেই যুঁজিছে বহুতো আপোনাক যেনেকে কৈছিলে প্ৰস্তুত কৰিছে বুলি আপোনাক দুহেজাৰ সোতৰ চনতে মায়ে সতৰ্ক কৰিছিলে এই কথাটোৰ বিষয়ে ৰাইজে নাজানে আজি আপুনি জ্ঞাতাৰ্থে ক'ব লাগিব আচলতে কি হয় জানা কৃষ্ণাক্ষী মনৰ অনুভৱটো আচলতে একান্তই নিজৰ অনুভৱ বা মোৰ যিটো কথা সেইটো একান্তই মোৰ এতিয়া মই তোমাক কৈছো আমি ধৰা কথা পাতিছো ঠিক তেনেদৰে মই ইয়াতো ক'ম কিন্তু এতিয়া মানুহে কি ধৰণে ল'ব কথাটো সেইটো প্ৰত্যেকৰে নিজৰ নিজৰ চিন্তা নিজৰ নিজৰ মানে ভাৱৰ ওপৰত কথা আৰু তেওঁলোকে কি ধৰণে লয় একচেপ্ট কৰে কথাবোৰ দুহেজাৰ সোতৰ চনত মইতো তোমাক ক'লোৱেই অলপ আগত যে বহুত আগৰ পৰাই আচলতে প্ৰস্তুতকৰণৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছিলে কিন্তু দুহেজাৰ সোতৰৰ পিছত মানে মাৰ্চ মাহত এনেকুৱা এটা ঘটনা হৈছিলে য'ত নেকি মায়ে মানে একদম মানে ডাইৰেক্টলি কথাটো কৈছিলে আৰু যিটো কোৱা আৰু একদম তোমাক মই যেনেকৈ কৈ আছো এতিয়া তেনেকৈ কৈছ আৰু যে ডাঙৰ যুদ্ধখন এতিয়া আহিছে অকে তই কৰিব লাগিব আৰু তই মোক প্ৰতিষ্ঠা এই কথাষাৰ মই কেতিয়াও নাপাহৰ যেতিয়া মায়ে মোক কৈছে তই মোক প্ৰতিষ্ঠা কৰিব লাগিব মই একদম মানে নিজৰ মই কৈছোঁ তুমি কি কৈ আছা মানে ইনফেক্ট ঘৰৰ মানুহক যেতিয়া কৈছোঁ কাৰোবাৰ লগত আলোচনা কৰিছোঁ চবেই কৈছো পাগল হ'লে কি প্ৰতিষ্ঠা কৰিব কৈছ মাক মা নিজেই প্ৰতিষ্ঠিত মায়ে আমাক দিছে চব আমি মাৰ সন্তান হয় তই কি কথা কৈছ ইনফেক্ট তেতিয়ালৈকেও জনা নাই যে এনেকুৱা এটা চিটুৱেশ্যন আহিব আজি যিটো চিটুৱেশ্যন আহিছে তেনেকুৱা এটা চিটুৱেশ্যন আহিব বুলি কেতিয়াও ভবাই নাই তাৰপিছত যেতিয়া লাহে লাহে কভিড আহিলে মায়ে কৈছে আৰু বেয়া সময় আহিব আৰু সঁচাকৈ সেইখিনি সময়ত দুহেজাৰ সোতৰৰ পিছত জনাই জানে বহুত পাৰ্চনেল মোৰ মই অলপ আগতেও কৈছোঁ সেই কথাৰ যে মোৰ নিজৰ ব্যক্তিগত বহুত মোৰ মানে সংগ্ৰাম আৰু মহাসংগ্ৰাম যিখন আহিছিলে মানে সংগ্ৰাম মহাসংগ্ৰাম আৰু কিবা সংগ্ৰাম যদি ধৰা তেনেকুৱা ধৰণৰ এৰ মানে আহিছিলে আৰু তেতিয়া মোৰ নিজৰ মোৰ নিজৰ অস্তিত্ব সংকটত আহি গৈছিলে আচলতে সেইখিনি সময় কিন্তু সেইখিনি সময়তো তাৰমানে মই পাৰ কৰি আহিব এই কাৰণে পাৰিলো কিন্তু মায়েটো আঙুলি ধৰি আছে নহয় মায়েটো কৈ আছে এইবোৰতো যু মইয়ে দিছো পৰীক্ষা হয় এইবোৰ কৰিব লাগিব তই পাৰ কৰিলেহে তই সেইখন যাবি সেই যুদ্ধখনলৈ মহা মহাসংগ্ৰামখনলৈ যাব পাৰিবি যুঁজিব পাৰিবি যিখন মোৰ কাৰণে যুঁজিব লাগিব মই একদম বুজি পোৱা নাছিলো তেতিয়া ইনফেক্ট মই এজন দুজনক কৈছিলোঁ তাৰ ভিতৰত এজন দুজনে যদি আজি ক'ব মানে যদি তেওঁলোকৰ সততা আছে তেওঁলোকে হয়তো ক'ব যে দুহেজাৰ সোতৰতে মই এই কথাটো কৈছোঁ যে মায়ে মোক এই কথাষাৰ কৈছে যে তেওঁক প্ৰতিষ্ঠা কৰিব লাগিব মই কিন্তু বুজি পোৱা নাই কথাটো যদি তেওঁলোকৰ আছে সেই সৎসাহক তেওঁলোকে নিশ্চয় ক'ব যে হয় তেওঁ কৈছিলে গীতিকা ভট্টাচাৰ্য যে এই কথাষাৰ কৈছিলে দুহেজাৰ সোতৰ যিয়ে নহওক এনেকৈ গ'ল কভিড আহিল সময়বোৰ পাৰ হৈ গ'ল দুহেজাৰ ঠিক বাইছৰ শেষত মানে মই প্ৰায়ে মাৰ মন্দিৰত যোৱা আৰু মানে কামাখ্যা মন্দিৰত যোৱাটো এটা মানে আমাৰ হেৰি আৰু তাৰমানে যে সপ্তাহত এবাৰ যাবই লাগিব আৰু মানে মন্দিৰত যোৱা মানে আমি দৰ্শন কৰিছোঁ মাক প্ৰদক্ষিণ কৰিছোঁ গুচি আহিছোঁ তেনেকুৱা নহয় তাত বহি আমি অকণমান দেৰি থাকোঁ সাধনা কৰোঁ তেনেকুৱা ধৰণৰ তাৰ মাজতে কি ঘৰতো কৰোঁ মানে মোৰ নিজৰ মন্দিৰতো কৰোঁ আৰু মাটোৰ লগতে থাকে অনবৰতে কথা নাই সেইটোলৈ কিন্তু মই এবাৰ মানে যেতিয়া গ'লো দুহেজাৰ বাইছৰ সেইটো বুধ বাইছৰ অক্টোবৰৰ ফালে মানে যেতিয়া গৈছোঁ নে তাত কিছুমান মানুহ লগ পাইছোঁ আৰু মানুহবোৰ বাহিৰৰ দেই ফৰেইনাৰো আছে তাতো ইনফেক্ট তেওঁলোকে মানে আলোচনা কৰি আছিলে এতিয়া খুব ভাল হ'ব মানে এনেকুৱা এনেকুৱা ডেভলপমেণ্ট কৰিব গৈ আছে এই ধৰণৰ কিছুমান কথা আহিছিলে যে মন্দিৰৰ কিছুমান এতিয়া মন্দিৰৰ কিছুমান এতিয়া আমি কফি খাবলৈ তললৈ নামি যাব নালাগে ইয়াতে কফি কিবা কফিৰ দোকান হ'ব কিবা চি চি দিনে কিবা এইটো হ'ব বা এনেকুৱা হোটেল টুটেল হ'ব এনেকুৱা প্ৰব্লেম নাই এতিয়া তেতিয়া কথাবিলাক অকণমান মানে মানে আলোচনা আলোচনা কৰিবলৈ কোনো নাই কাৰণ আমাৰ কোনো মানুহে কিয় হৈছে কি হৈছে তাত যেতিয়া আমি পূজাৰীবিলাকক সুধোঁ বা কিবা সুধো কৈছে নাই ইয়াত কিবা কিবি হ'ব দোকান চোকান গুচাব ঘৰ বনাব কিবা ঠিক তেনেকেই কৈ থৈ দিয়ে আৰু কথাবোৰ ডেভলপমেণ্টৰ কামটো কিবা কিবি হৈয়ে থাকে ধৰা মানে ইফালে ঘৰ এটা বনাইছে হস্পিটেল বনাইছে কিবা বনাইছে এই ধৰণৰ বহুত কিবা কিবি হৈয়ে আছে ব আজি বহুত দিনৰ পৰা তো সিমান ভবা নাই কথাটো সেইদিনাখন ৰাতি যেতিয়া ঘৰত আহিছোঁ অহাৰ পিছত কৈছে তই আজি এইখিনি যিখিনি জানিলি সেইখিনিকে তই ৰিচাৰ্চ কৰীচাৰ্চ কৰ যে কি হ'বলৈ গৈ আছে যেতিয়া কথাটো ৰাতি যেতিয়া সাধনা সময়ত গম পালোঁ সন্ধিয়া তাৰ পিছত দুহেজাৰ বাইছৰ শেষৰ ফালৰ কথা দেই এইটো অক্টোবৰ নৱেম্বৰ মানৰ কথা তাৰপিছত মই এনেকে দুজনমান মানুহক মোৰ চিনাকিয়ে দুজনমান লগ পালো তেওঁলোকে মোক ক'লে যে কামাখ্যা কৰিডৰ বুলি এটা প্ৰজেক্ট বনাবলৈ গৈ আছে সেই প্ৰজেক্টটোত মানে বিভিন্ন ধৰণৰ ডেভেলপমেণ্টৰ কাম কৰিব হয়তো এনেকুৱা মেখেলা উজোৱা ৰাস্তাটোতো কিবা কিবি কৰিব মই বোলো মেখেলা উজোৱা ৰাস্তাটোতো আমি জনাত নৰকাসুৰে বনাই থৈ যোৱা ৰাস্তা আৰু একো বেয়া হোৱা নাই যে তাত কিবা তাত এতিয়া যিজন কাষোৰৰ দিনত বনোৱা ৰাস্তা এটা তাত একোৱেই নাই হোৱা আমি গৈও ভাল পাইছো তাত যদি কোনোবাই টাইলচ লগাই দিয়ে কিবা হেৰি লগাই দিয়ে ভাল লাগিব জানো হিষ্ট্ৰিটোৱে নোহোৱা হৈ যাব হৈ যাব আৰু তাৰপিছত মনলৈ আহিল আৰু এইবোৰতো কেনেকে কৰিব এইবোৰৰ কাৰণেতো বিভিন্ন ধৰণৰ পাৰ্মিশ্যনৰ দৰকাৰ আছে আৰ্কিঅলজি ডিপাৰ্টমেণ্টে পাৰ্মিশ্যন দিছে নেকি এইবোৰ কৰিবলৈ বা উম এনেকুৱা মানে প্ৰশ্নবোৰ মনত আহিলে মানে মই তোমাক অথনি কৈছিলো নহয় কথা এটা যেতিয়া মনৰ লগত যেতিয়া কথা পাতিব বহুত বস্তু ক্লিয়াৰ হৈ যায় অন্যৰ লগত কথা পতাতকে তেতিয়া যেতিয়া এই প্ৰশ্নবোৰ আহিলে মই এইবোৰ কৰিবলৈ ধৰিলোঁ প্ৰশ্নবোৰ কৰিব ধৰিলোঁ তাৰপিছত এই প্ৰজেক্টটোৰ কথা গম পালোঁ ইতিমধ্যে মানে চৰকাৰে প্ৰাইম মিনিষ্টাৰ দুটা স্কীম আছে এটা হ'ল এনি ডিভাইন আৰু এটা প্ৰসাদ বুলি আছে এই দুটা স্কীমৰ আণ্ডাৰত এটা সঁচাকেই ডেভেলপমেণ্টৰ কিবা এটা কাম কৰিব আৰু তেওঁলোকে তাৰপিছতে আমি পিডব্লি ক'লে যে ষ্টেট ষ্টেটৰ পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে কামটো চাব তেতিয়া আমি পি ডব্লিউ ডি ডিপাৰ্টমেণ্টত গলো সুধিলোঁ আৰু এনেই মুখেৰে সুধিলেতো নহয় আমি তেওঁলোকক আৰ টি আই কৰিলো কিছুমান যে তোমালোকে কি কৰিব খুজিছা কেনেকে কৰিব খুজিছা তেওঁলোকে কোনো ধৰণৰ আমাক প্ৰশ্নৰ উত্তৰ দিব পৰা নাই ৰাইটটো ন যিটো পাৰ্মিশ্যন যিটো তেওঁলোকৰ পৰা জানিলোঁ যে এইটো তোমালোকে অমুকটো পাৰ্মিশ্যন লৈছানে নাই তোমাকটো পাৰ্মিশ্যন মানে যিকেইটা ডিপাৰ্টমেণ্ট জড়িত হৈ আছে আচলতে কি হয় যে আৰ্কিঅলজি ডিপাৰ্টমেণ্ট যিটো আৰ্কিঅলজি এ এছ আই যিটো আছে তেওঁলোকে কি কৰে আৰ্কিঅলজি ডিপাৰ্টমেণ্ট অফ ইণ্ডিয়া তেওঁলোকে কি কৰে ধৰা যিবিলাকত মানে দুশ বছৰ দুশ বছৰ বুলি এনেই মিনিমামটো কয় তাৰ আগৰতোতো বাৰু আছেই আৰু আমাৰতোতো এতিয়া দুশ বছৰ ক'বও নোৱাৰা তা কিমান বছৰ নৰকাসুৰ কিমান বছৰ আগত আছিলে আমি কোনেও নাজানো সেইটো যি হেৰিত তেওঁলোকে নিদিয়ে তেওঁলোকে কয় দুশ মিটাৰ আঁতৰৰ পৰাহে কাম কৰিব পাৰে ঠিক আছে ত' দুশ মিটাৰ আঁতৰ কব গলে আমি যদি এতিয়া নীলাচল পাহাৰখন আমি কচোৱা নীলাচল পাহাৰখন হ'ল এটা শিলৰ ওপৰত আৰু যিটো শিল ভৈৰৱ হয় আচলতে শিৱ নিজেই হয় এচটা শিলহে নীলাচল পাহাৰখন এচটা শিল হয় সেই শিল চটা হল শিৱ নিজেই আৰু শিৱৰ ওপৰত মানে মা অধিষ্ঠাত্ৰী অ দেখিছা নহয় ফটোখনত দেখিছা নহয় এখন ফটো যে মাৰ কামাখ্যাৰ যিখন ফটো তাত দেখিছা ত সেইটো হয় ত এতিয়া হ কথাটো হল যদি সেই শিল এচতা শিল কিমান চাইণ্টিফিকেলি বস্তুটো এতিয়াও ইমান ধুনীয়াকৈ আছে চোৱা যিটো বস্তু কিমান বৈজ্ঞানিক হেৰিত বনোৱা হ'ব পাৰে সেই সময়তে সেই সময়তে যেতিয়া যোনে বনাইছিলে মানে ধৰা এচতা শিলৰ ওপৰত এটা মন্দিৰ আৰু তাত দশ মহাবিদ্যাৰ মন্দিৰ আছে যি দশ মহাবিদ্যাৰ মন্দিৰ মানে তাত আছে সেই দশ মহাবিদ্যাৰ লগত জড়িত বিভিন্ন দাকিনী যোগিনী তেনেকুৱা তেওঁলোকৰো মন্দিৰ আছে আৰু তেনেকুৱা কিছুমান মন্দিৰ আছে যিবিলাক মানে কি হয় এডাল ধৰা পাঁচশ বছৰ পুৰণা গছ সেই গছজোপাত কয় যে ইয়াত কোনোবা এজনী দাকিনী আছে আমাৰ আমি শুনিছোঁ তেনেকুৱা কথা আগতে এতিয়া সেই গছজোপা ডেভেলপমেণ্টৰ নামত কাটি পেলালে ক'ত যাব তেওঁতো অত্যাচাৰ কৰিব নহয় চবকে নকৰিব যাম তেওঁৰ জাগা নোহোৱা হ'ল থাকিবলৈ ঘৰটো ভালে আমাৰ যে অবৈধভাৱে ভঙা ঘৰকেইটা ভাঙি দিওঁতে কেনেকুৱা প্ৰতিবাদ কাৰ্যসূচী আৰম্ভ হয় তেওঁলোকটো দেৱী হয় বুজি পাইছানে কথাটো কত জড়িত হৈ আছে আমাৰ বিশ্বাস আমাৰ আস্থাৰ লগত জড়িত এইবোৰ কথা আমাৰ বিশ্বাস আৰু আস্থাৰ লগত জড়িত সম্পূৰ্ণ আমাৰ বিশ্বাস আৰু আস্থাক তাৰমানে নস্বাত কৰি এই প্ৰজেক্টটো আৰম্ভ কৰা হৈছে বুজি পাইছা ইয়াত কোনো ধৰণৰ এতিয়া ধৰক যেতিয়া আজিতো ডিজিটেল গোটেইখন ডিজিটেল হৈ গৈছে হয়নে আজিকালিতো কোনো বস্তু তুমি পেপাৰ দিবই নালাগে চব ডিজিটেলি পঠাই দিব পাৰা ইমেইল কৰি বা কিবা কৰি হয়নে নাই তেনেকুৱা ক্ষেত্ৰত প্ৰতিটো গভ ডিপাৰ্টমেণ্টৰ মানে তুমি কি কাম কৰিব ওলাইছা মানে কামটোৰ প্ৰতিটো মানে কি ডেভলপমেণ্ট ঘৰ কেইটা বনাবা ৰুম বনাবা কিমান স্কুৱাৰ ফিট কি বনাবা বা কাৰ পাৰ্মিশ্যন পাইছা গোটেইখিনি তাত থাকে কোনজন কণ্ট্ৰেক্টৰৰ নামত হৈছে কামটো পাইছে কোনে হয়নে নাই কিন্তু এই গোটেই বস্তুটো আজি দুহেজাৰ বাইছৰ পিছত জনাৰ পৰা যেতিয়া আমি জানিবলৈ চেষ্টা কৰিলোঁ টিল টুডে তেওঁলোকে পাব্লিক ডমেইন ষ্টেট পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ পাব্লিক ড'মেইন বন্ধ কৰি থৈছে মানে মানে মানুহে জানিবলৈ কোনো ৰাস্তা নাই যে তেওঁলোকে কৰিব কি খুজিছে আচ্ছা এই এই কামটো কেতিয়া কৰে কোৱাচোন যেতিয়া কিবা এটা বেয়া কৰিব গৈছে তেতিয়াই কৰে নিশ্চয় তুমি লুকুৱাবা কেতিয়া তুমি কথা এটা কেতিয়াবা পাপ থাকে তুমি যেতিয়া বেয়া কাম কৰিছা ভুল কৰিছা মিছা ক'বলৈ গৈছা যদি তুমি শুদ্ধ কাম কৰিছা আমিতো ডেভলপমেণ্টৰ এগেইনষ্টত নহয় আমিতো বিচাৰো হওক ডেভলপমেণ্ট ভাল হওক চব বস্তু ৰাস্তা পদূলি ঘৰ বিল্ডিং চব ভাঙি চব নতুন বনোৱা আমাৰ একো আপত্তি নাই তোমালোকে ষ্টেটৰ কিমানটা পুৰণা সেই তাহানিৰ সেই তাহানি আজি মই যেতিয়া আহি আছিলোঁ ৰঙিয়াৰ পৰা মই দেখিছোঁ যেতিয়া মই শৰাইঘাট দলংখন মানে আহোঁতে এইখন পাই নহয় মই ভাবিছোঁ যে এইখনো ভাঙি নেপেলাই কিয় নতুন নবনাই কিয় ডেভেলপমেণ্টটো কৰিয়ে আছে মনলৈ অহা প্ৰশ্ন দেই মনলৈ বহুত প্ৰশ্ন আহে আজিকালি এই কথাবোৰ আৰু চ' কথাটো হয় এইখন এইকাৰণে নাভাঙে কাৰণ এইখন ন ভাঙিলেতো যোগাযোগৰ ব্যৱস্থাটো নোহোৱা হৈ যাব নহয় জানো কিন্তু তাত কোনো ৰাস্তাও নাই কৰিবলৈ কিন্তু এতিয়া ক'ৰবাত য'ত য'ত এনেকুৱা ধৰ জেগাত কৰিছে এতিয়া ক'ৰবাত ব্ৰীজ এখন বনাইছে ক'ৰবাত ফ্লাইঅ'ভাৰ বনাইছে ক'ৰবাত ৰাস্তা বনাইছে মানুহৰ ঘৰে ঘৰে ৰাস্তা পদূলি আজিকালি গাঁৱে ভূঞে ৰাস্তা পদূলি ভাল হ'ল আমিতো ক'তো বেয়া পোৱা নাই ক'তোৱে কোৱা নাই কিয় আমি কামাখ্যা কৰিডৰৰ কথাটোত আমি মাত মাতিছোঁ কিয়নো তাত আমি সদুত্তৰ পোৱা নাই কাৰো পৰা আজিলৈকে আমি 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 এতিয়ালৈকে সুধিছোঁ যে তোমালোকে আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ তোমালোকে পাৰ্মিশন পাইছা নেকি দিছে নেকি যদি দিছে দেখোঁ আমাক ডমি পাব্লিক ডমিনতে দি থোৱা চবেই দেখা পাব আৰু তোমালোকে আৰু এটা তাত হাইড্ৰলজিকেল ছাৰ্ভে হ'ব লাগে চোৱা এইটো বহুত ইম্পৰ্টেণ্ট কথা মা কামাখ্যা মন্দিৰত যেতিয়াই মানুহ আহে যেতিয়াই ভক্ত আহে তেওঁলোকে অলৱেজ মাক ফিল কৰে স্পৰ্শ দৰ্শন স্পৰ্শ পানীটো যে স্পৰ্শ কৰে মাৰ যিটো তলত আমি নামি গৈ যিটো পানী স্প স্পৰ্শ কৰোঁ সেইটোকে স্পৰ্শ দৰ্শন স্পৰ্শ দৰ্শন তাৰমানে আমি মাৰ দৰ্শন কৰিছোঁ স্পৰ্শৰে মানে স্পৰ্শৰে আমি অনুভৱ কৰিছোঁ হয় এইটো বহুত ডাঙৰ কথা তেনেকুৱা প্ৰত্যেকটো মহাবিদ্যা মন্দিৰ চিন্নমস্তা মন্দিৰতো আছে আৰু বেলেগ বেলেগ মন্দিৰতো আছে এতিয়া কথাটো হ'ল যে তুমি যে তাত হাইড্ৰলজিকেল ছাৰ্ভে তুমি কৰিছানে নাই যে তাত যে তুমি আমি শুনা মতে যে কিছুমান কাম কৰিবলৈ তেওঁলোকৰ পোন্ধৰ ফুট বিছ ফুটলৈকে ডিগিং কৰিব লাগিব চ' তুমি ডিগিং কৰিলে প্ৰথম কথা এচটা শীল যি ভৈৰৱ নিজেই আৰু ভৈৰৱক কিবা কৰিলে য'ত তেওঁ নিজে কিমান খঙালটো জানাই এক নম্বৰ কথা সেইটো বাৰু আমাৰ নিজৰ কথা আমি বুজাবোৰে বুজি পাওঁ সেইটো কথা নুবুজাজনৰ কাৰণে কৈছোঁ যে এ এচটা শিলত তুমি এটা চাইডে যদি পোন্ধৰ বিছ মিট ডিগিং কৰা তেতিয়া শিলচটা এইটো চাইডে ফাটি যোৱাৰ সম্ভাৱনা থাকিবনে নাই তাত যিটো ভিতৰেদি চোৱা ইমান ওপৰত আমি যেতিয়া স্পৰ্শ দৰ্শন কৰোঁ পানীখিনি তাত যিমান পানী আছে যিমান মানে ফুৱাৰা আছে বা তাত তোমাৰ কি কয় এইটো জলধাৰা নিজৰা যিটো ইণ্টাৰনেল শিলৰ মাজে মাজে গৈছে সেইবোৰত হেৰি হ'ব এফেক্ট হ'বনে নাই হ'ব যদি যদি পানীটো শুকাই যায় কি হ'ব ভক্তই কি কৰিব কি চাবলৈ আহিব তাৰমানে পানীটো তাত নোহোৱা হোৱা মানেতো মাৰ এনাৰ্জীৰ ওপৰত কথা আহিব ন মাক ক'ৰবাত খং উঠোৱাৰ দৰে কথা আহিব ন এই কথাবোৰ কিয় আমি আমি ন' ডাউট আমি আস্থা আৰু বিশ্বাস ভক্তিক আগত ৰাখি আমি কথাখিনি কৈছোঁ কিন্তু কিছুমান ক্ষেত্ৰততো এইখিনিও বস্তু লাগিব মানে তুমি নজনাকেতোতো কৰিব নোৱাৰা যদি তুমি হাইড্ৰলি হাইড্ৰলজিকেলি কিবা ছাৰ্ভে কৰিছা বা কিবা ৰিপৰ্ট তুমি পাইছা আমাক দেখুওৱা কি পাইছা আমি তোমাক কৰিবলৈ মানা য'ত যদি চব অকে আছে আমিতো তোমাক কৰিবলৈ মানা নকৰোঁ বা একো কৰিবও নাজানো আমি জাষ্ট প্ৰশ্নহে সুধিছোঁ আমি জাষ্ট প্ৰশ্নহে সুধিছোঁ পি আই এল আমি যিখন কৰিছোঁ তাৰ যোগেদি আমি এইখিনি প্ৰশ্ন সুধিছোঁ যে এইখিনি প্ৰশ্ন উত্তৰ আমাক দিয়া তৃতীয় আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এই যে এই যে কামাখ্যা কৰিডৰৰ কামটো কৰিবলৈ লৈছে এইটো কমপ্লিটলি টুৰিজিমক আগত ৰাখি কৰা হৈছে ঠিক আছে এতিয়া তুমিয়ে কোৱাচোন বাৰু মা কামাখ্যা টুৰিজিম ছেক্টৰত পৰে নেকি মা কামাখ্যা মন্দিৰ যিটো উপাসনা স্থলী য'ত সাধন সাধকে সাধনা কৰে একদম হাল্লা চিল্লা নোহোৱা জেগা য'ত মানে চুপচাপ তেওঁলোকে সাধনা কৰে আৰু কিমানজন প্ৰতিষ্ঠিত হৈছে ইয়াত সাধনা কৰে তুমি এজনৰ নামো লৈছিলা এতিয়া ঠিক আছে তে তেনে ক্ষেত্ৰত টুৰিজিমত পেলাই তাত দহ হাজাৰ টুৰিষ্টক একেলগে ভৰ্তি সোমোৱা অম্বুবাচীৰ সময়তে কি এটা অৱস্থা হৈ যায় যাৰ কাৰণে নেকি অম্বুবাচীত এনেকুৱা অৱস্থা হয় কেনে যাক যাৰ কাৰণে ভূতনাথ শ্মশানত বা এৰ হেৰিত তলত মালিগাঁৱত অম্বুবাচীৰ কাৰণে ঘৰ বনোৱা মানে ব্যৱস্থা কৰা হয় ত সেই ব্যৱস্থাটোৱে তোমালোকে তলত যি কৰা এতিয়াও কৈছো তোমালোকে টুৰিষ্ট বঢ়াব খুজিছা তাৰ কাৰণে তলত যি কৰা তলতো জেগা আছে মালিগাঁৱত জেগা আছে তাত কৰা ধুনীয়াকে মন্দিৰৰ ওপৰত কিয় কৰিব লাগে তাত কোনোবা যদি অসু অশুদ্ধি অশুদ্ধ অৱস্থাত আহি যায় কোনোবা যদি অশুদ্ধ মনলৈ আহি যায় আমি দেখিছো নহয় কেদাৰনাথত কি হৈছে ভাঙি চিঙি চব হয়তো এতিয়াতো ৰিচেণ্টলি কেদাৰনাথৰ যিটো ঘটনা আহিছে বাৰু হাণ্ড্ৰেড এণ্ড থাৰ্টি ক্ৰ'ৰ্চৰ সোণ লগোৱা বুলি পিতল লগাই থৈ দিছে পূজাৰীয়ে নিজেই কৈছে সেইবোৰ বাৰু পিছৰ কথা এইবোৰলৈ মই নাযাওঁৱেই এনেকুৱাবোৰ হয়েই সেইটো মই সেইবোৰলৈ নাযায় এনেকুৱাবোৰ হয়েই বুলি মই এইকাৰণে কৈছোঁ এনেকুৱাবোৰ কৰে মানুহে আমি কোৱা নাই হ'ব লাগে বুলি আমি নকওঁ আমি তাক হেৰিও নকৰোঁ

হয়নে এইবোৰ এইবিলাক বুজিয়ে পোৱা নাই কি হয় কাৰণ চোৱা আজিকালি চবেই পলিটিচিয়ানৰ কথা শুনে ৰাজনীতি ৰাজনৈতিক নেতাৰ কথা শুনে সেইদিনা কোনোবা এজন নেতাইতো ৰাজনৈতিক নেতাটো কৈয়ে দিলে আমি কামাখ্যাই কিয় যাব লাগে আমিতো নামঘৰ গলেই হয় কৈয়ে দিলে ত' আমাৰ নৱ প্ৰজন্মই তেওঁলোকৰহে কথা শুনে আমাৰ কথাটো নুশুনে নহয় হয় নাই আৰু কামাখ্যাই কামাখ্যাক লৈ যিমান তুচ্ছ আছিল অসমত হয় কতো নহয় কতটো নহয় চবেই জানে যে মাতৃ শক্তি এটা বেলেগ শক্তি মাতৃয়ে চব তোমাক মায়ে জন্ম নিদিলে তুমি এইখন পৃথিৱীত দেখিলা হয় নেকি নহয় আমি কোনেও নেদেখিলো হয় মাতৃয়ে চব কিন্তু সেই মাতৃ কিমান তুচ্ছত আছিল কৰে কিমান বেয়াকে কয় হয় নামঘৰ আমি কোৱা নাই নামঘৰত যাব নালাগে তাৰ মানে এই কথাষাৰ কোৱা উচিত নেকি আমি যদি কৈ দিওঁ কামাখ্যাত যাব লাগে নামঘৰত যাব নালাগে তেতিয়া ভাল লাগিব জানো কুনাজনীতো বেয়া পাব ন কিয় তেনেকে প্ৰতিটো ধৰ্মই প্ৰতিটো আমাৰ কাৰণে মহান সেইটোৱে সেইকাৰণে এই আমি এই বস্তু এই যিকেইটা কুৱেশ্যন আহি আহিছে আমি যিখিনি সুধিছো সেইখিনি উত্তৰ দি পিনে যদি কোনোবা কিবা কাম কৰে চৰকাৰে আমাৰ ক'বলগীয়া একো নাই যদি সেইখিনি যদি অকে থাকে চবখিনি যদি ঠিকে থাকে বাইশ তাৰিখে ডেট এটা আছে পৰহিলে পৰ মানে সোধা হৈছে আৰু চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে আমাৰ তাত চব পাৰ্মিশ্যন আছে বাইছ তাৰিখে আমি ছাবমিট কৰিম বাইছ তাৰিখে অসমৰ ৰাইজে দেখিব বাইছ তাৰিখে গম পাব যে চৰকাৰে সঁচা কৈছে নে মিছা কৈছে আৰু সঁচা যদি সঁচা কোৱা নাই মিছা কৈছে মিছা কৈ যদি কামাখ্যা কৰি ধৰক কাম কৰিবলৈ ইতিমধ্যে কিবা কিবি কৰি থকা বুলি শুনিছোঁ তেতিয়াহ'লে অসমৰ ৰাইজ জাগিব লাগে অসমৰ ৰাইজে বাধা দিব লাগে অকল আমি কৈ থাকিলেতো নহয় একজেক্টলি হয় নিশ্চয় ভালেখিনি কথাই আজি জ্ঞাত কোৱা হ'ল হয়তো বহুত মানুহ ইনফেক্ট মইও অৱগত নাছিলো এই কথাষাৰৰ সৈতে কিন্তু আজি গম পালো যে এনেকুৱা ধৰণৰ এটাও কাম চলি আছে অসম চৰকাৰৰ মাজত এতিয়া গোটেই বিশ্বই জানে যে কামাখ্যা আমাৰ অসমতে স্থাপিত গতিকে সেইবাবে বহুত মানুহে সাধনা কৰে অম্বুবাচীৰ সময়ত ইমানখিনি এটা মহত্বপূৰ্ণ সময় এইখিনি সময় গতিকে এইখিনি সময়ত টুৰিজিম চেক্টৰ ঠিক আছে টুৰিষ্টৰ কাৰণে বাৰু ঠিক আছে তলত কৰক বা বিভিন্ন জেগাত কৰিব পাৰে কিন্তু আই থিংক মন্দিৰটো মন্দিৰে থাকিব দিব লাগে উপাসনা স্থলী হিচাপে থাকিব দিব লাগে সাধনাস্থলী হিচাপে তাক টুৰিজিমত লৈ গ'লে আচলতে সেইবোৰ চোৱা বিভিন্ন সময়ত বিভিন্নজনৰ দেখি আহিছা কি হৈছে আমি পঢ়িও আহিছো বিভিন্ন শাস্ত্ৰটো আমি পাইছো এই তেনেকুৱা ধৰণৰ কিবা কিবি হ'ব আৰু তাৰ লগতে হয়তো আৰু কাৰোবাৰ ক্ষতি হ'ব পাৰোঁ ইনফেক্ট আজি মই ছুপাৰষ্টিচিয়াছ হৈ পেলাই কোৱা নাই হিমাচলৰ নিচিনাকৈ বা আপোনাৰ কি কৈছিলে কেদাৰনাথৰ নিচিনাকে প্ৰলয় মই অসমখনত নিবিচাৰোঁ কমচে কম কাৰণ আমাৰ অসমখন ইমানেই সাম্য জেগা ইমানেই পবিত্ৰ স্থল য'ত নেকি নিবি মই প্ৰতিখন জেগাৰ কথাই কৈছোঁ প্ৰতিখন জেগাই পবিত্ৰ কিন্তু অসমত এতিয়ালৈকে মা কামাখ্যাৰ আশীৰ্বাদত এনেকুৱা ধৰণৰ প্ৰলয় অহা নাই কিন্তু

মই ৰাইজক কেৱল এটাই কথা কব বিচাৰো যে তুমি কোৱা কথাটোয়ে যে সমগ্ৰ বিশ্বই জানে আৰু সমগ্ৰ বিশ্বৰ পৰাই বিভিন্নজন দৌৰি দৌৰি আহে আজি আজি যেনেকে মানুহে জানে কুন্দলিনী শক্তি সেই কুণ্ডলিনী শক্তিৰো মূল আধাৰ কিন্তু মায়ে হয় গতিকে এই গোটেই বস্তুবোৰ মাৰ লগতে জড়িত হৈ আছে সমগ্ৰ বিশ্ববাসী আজি দৌৰি দৌৰি আহে মাৰ দৰ্শনৰ কাৰণে সেইকাৰণে কিন্তু আমি অসমীয়া আমি কামৰূপীয়া বা আমি আমিবোৰ আমিবোৰ পিছুৱাই আছো নেকি এবাৰ নিজে নিজক প্ৰশ্ন সোধাৰ সময় হল কিন্তু প্ৰত্যেকে সুধিব লাগে কাৰণ মা কামাখ্যা এটা বেলেগ ৰূপ হয় আৰু মা কামাখ্যা আমাৰ তাত অতীজৰ পৰা আছে কৈছো নহয় হিষ্ট্ৰী তুমি বিচাৰি নোপোৱা বাকীবোৰো পাবা কিন্তু মাৰ নোপোৱা হয় এইটোৱে কথা আৰু আপুনি মাক চহ চকু দি নিজৰ সৈতে পায়